Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আজি আমি এই ভিডিওটোত তোমালোকৰ BSc second semester differential equation paper আমি unit 3 যিকেইটা ৰিমেইনিং টপিক আছে সেই ৰিমেইনিং টপিক খিনি আমি one by one আমি ডিসকাস কৰি যাম ঠিক আছে সো আমি লাষ্ট ভিডিওটোত আমি এটা second order differential equation বাবে second order linear differential equation with constant coefficient which is homogeneous তাৰ কাৰণে আমি CF কেনেদৰে ফাইন্ড আউট কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰিছিলো আৰু CF উলোৱাৰ কাৰণে যিকেইটা ৰুল আছিল ওয়াৰ্কিং ৰুল সেই ওয়াৰ্কিং ৰুল কেইটা মই তোমালোকক ডিসকাস কৰি দিছিলো ঠিক আছে সো আজি এই ভিডিওটোত বেসিক্যালি আমি ওয়াৰ্কিং ৰুল খিনিটো আমি অলৰেডি পঢ়িছো ঠিক আছে সো আমি আজি এই ভিডিওটোত সেই ওয়াৰ্কিং ৰুল খিনি ব্যৱহাৰ কৰি পেলাই আমি ডিফারেন্ট রুল ডিফারেন্ট যদি রুটস থাকে এটা ডিফারেন্সিয়াল ইকুয়েশনৰ বাবে আমি ডিফারেন্ট রুটস দ্যাট মিন্স মই কো বিচাৰিছো আমি particularly আমি লাষ্ট ভিডিওটোত যেটো ভিডিও আছিল প্ৰিভিয়াস ভিডিওটো সেই প্ৰিভিয়াস ভিডিওটোত আমি সেপাৰেটলি ওয়াৰ্কিং ৰুল কেটা পঢ়োতে সেপাৰেটলি এটা কোৱেশ্চন লৈ পেলাই আমি সলভ কৰিছিলো যে ইকুৱেল আৰু ডিস্টিংক্ট ইকুৱেল আৰু ৰুটস থাকিলে এটা ডিফাৰেন্সিয়াল ইকুৱেশনৰ বাবে ইকুৱেল ৰিয়েল ৰুটস থাকিলে আমি কেনেদৰে CF ফাইন্ড আউট কৰো বা ডিস্টিংক্ট ৰিয়েল ৰুটস থাকিলে আমি কেনেদৰে CF ফাইন্ড আউট কৰো বা কমপ্লেক্স ৰুট থাকিলে বা ইকুৱেল two pairs of complex roots থাকিলে তেতিয়াহলে আমি কেনেদৰে CF ফাইন্ড কৰিছিলো সেই সম্পৰ্কে আমি অলৰেডি এই এটা প্ৰবলেম লৈ পেলাই আমি শিকিছিলো আজি এই ভিডিওটো বেসিক্যালি আমি ৰুটস বিলাক যদি সেই ডিফাৰেন্স ৰুটস বিলাক যদি লাইক মই ক'ব বিচাৰিছো যে এটা ডিফাৰেন্সিয়াল ইকুৱেশনতে যদি কমপ্লেক্স ৰুট বিলাকো থাকে ৰিয়েল ৰুটস বিলাকো থাকে আৰু ৰুটস বিলাক সাফল হৈ থাকে লাইক মানে ইকুৱেল ৰুটসও থাকে লগতে ডিস্টিংক্ট ৰুটসও থাকে তেনেকৈ যদি সাফল হৈ থাকে তেতিয়াহলে আমি কেনেদৰে আমি সলভ কৰিব লাগে আমি কিছুমান প্ৰবলেমছ ডিসকাস কৰিম তাৰ পিছতে আমি শিকিবলৈ ট্ৰাই কৰিম পাৰ্টিকুলাৰ ইন্টিগ্ৰেল কেনেদৰে এটা লিনিয়াৰ ডিফাৰেন্সিয়াল ইকুৱেশন which is non homogeneous that means right hand side of the non homogeneous term থাকে সেই non homogeneous term যদি 0 নহয় তেনেহলে আমি কেনেদৰে আমি ফাইন্ড আউট কৰিব লাগে পাৰ্টিকুলাৰ ইন্টিগ্ৰেল সো সেই সম্পৰ্কে আমি আজি এই ভিডিওটোত আলোচনা কৰিম তো বিফোৰ দ্যাট পাৰ্টিকুলাৰ ইন্টিগ্ৰেল উলোৱা আগতে আমি CF ৰ লগত ৰিলেটেড সেই প্ৰবলেমছ বিলাক আমি ডিসকাস কৰিলো সো প্ৰবলেম নম্বৰ 1 কোৱেশ্চন নম্বৰ 1 টো তোমালোকে লিখি লবা তো প্ৰবলেম নম্বৰ 1 ত আছে তো দিয়া আছে কি যে ফাইন্ড the solution of the differential equation d cube plus 3d square plus 3d square plus 3d plus 1 y equal to 0 so এই differential equation টোৰ বাবে আমি সলিউশন উলিয়াব লাগে এটা তোমালোকে ক্লিয়াৰলি দেখা পাই আছা যে right hand side যেটো non homogeneous term হয় সেই টার্মটো 0 হয় সো ডেফিনেটলি ইয়াৰ ক্ষেত্ৰত আমি অকল CF হৈ জৰুৰী হৈ যাব যেতি আমি কি ফাইন্ড আউট কৰিম তো এই ডিফাৰেন্সিয়াল ইকুৱেশনটোৰ বাবে আমি কি ফাইন্ড আউট কৰিম জেনাৰেল সলিউশন আমি ফাইন্ড আউট কৰিম তো জেনাৰেল সলিউশন যদি নন হোমোজেনাস টার্মটো যদি 0 নহয় রাইট হ্যান্ড সাইডত তেতিয়াহলে আমি জেনারেল সলিউশনটো সম্পৰ্কে কি আলোচনা কৰিছিলো the general solution of a linear differential equation with constant coefficient which is non homogeneous তেতিয়া কি আলোচনা কৰিছিলো যে যেটো জেনারেল সলিউশন হয় for that particular integral for that particular differential equation আমি কি পাই পঢ়িছিলো যে হেৰিটো কি হয় জেনাৰেল সলিউশনটো কি হয় y equal to CF plus PI that means complementary function plus PI হয় আৰু যদি এনেকুৱা টাইপৰ ডিফাৰেন্সিয়াল ইকুৱেশন থাকে লাইক ৰাইট হ্যান্ড সাইডৰ টার্মটো যদি ইকুৱেল টু 0 হয় that means non homogeneous টার্মটো যেতিয়া 0 হ'ব তেতিয়া হলে সেই ক্ষেত্ৰত ডিফাৰেন্সিয়াল ইকুৱেশনটোৰ বাবে জেনাৰেল যিটো সলিউশন হয় y equal to only CF লিখো তো আমি এই ক্ষেত্ৰত এই পাৰ্টিকুলাৰ ডিফাৰেন্সিয়াল ইকুৱেশনটোৰ বাবে যেহেতু non homogeneous টার্মটো 0 হৈ আছে গতিকে আমি only CF ফাইন্ড আউট কৰিব লাগে CF ফাইন্ড আউট কৰিলে আলটিমেটলি ইয়াৰ জেনাৰেল সলিউশনটো পাই যাম তো CF টো কেনেদৰে ফাইন্ড আউট কৰিম চোৱা So given differential equation to hoise etu so auxiliary equation ami find out koru mo hikaisu previous video to auxiliary equation for the given differential equation is ki hoy tomaloke mon koriba d cube plus 3d square plus 3d plus 1 equal to 0 এটা সোয়া তোমালোকে বহু কেখন কিতাপত বেলেগ বেলেগ কিতাপত বেলেগ বেলেগ ধৰণে টেকনিক বিলাক লিখা থাকে কিছুমান কিতাপত এনেকেও লিখা থাকে যে d equal to m put কৰি লৈ পেলাই আমি কি কৰিব লাগে m put কৰি লৈ পেলাই আমি কি কৰিব লাগে অক্সিলাৰি ইকুৱেশনটো লিখি ফাইনালি আমি সলিউশনটো আমি ৰুট কিটা ফাইন্ড আউট কৰি ফাইনালি আমি CF টো কনস্ট্ৰাক্ট কৰিব লাগে আৰু CF টো কেনেকৈ কনস্ট্ৰাক্ট কৰো বাই following the rules which we have already learned in the previous video like ঠিক আছে সো এতিয়া সোয়া তোমালোকে ইয়াৰ পৰা আমি কেনেদৰে ফাইন্ড আউট কৰিম সো মই আজি অলপ m লৈ পেলাই d equal to m put কৰি পেলাই মই অক্সিলাৰি ইকুৱেশনটো ফাইন্ড কৰিম সো put তাৰ কাৰণে লিখিম put d equal to m তেনেহলে অক্সিলাৰি ইকুৱেশনটো কি বিকাম কি বনি যাব তো অক্সিলাৰি ইকুৱেশনটো বনি যাব m cube plus 3m square
plus 3m plus 1 equal to 0. But it is not necessary that if you key necessary no it is not necessary that all the time you have to put d equal to m. That means tumi protek samoyte je d equal to m put kori belai je uliaba laibo tenekwa dhonor kono necessary condition nai thik ase. So kono ei kotha to necessary no hoy like so tumaloke eta kotha bujibo para je ami eneke loi pelai ami হেৰি ৰুট কিটা ফাইন্ড আউট কৰি CF টো আমি কনস্ট্ৰাক্ট কৰিব পাৰো ঠিক আছে সো এইখিনি কথা তোমালোকে ভালকে মনত ৰাখিবা ওকে সো এতিয়া সো তোমালোকে পুটিং এটো md ইকুৱেল টু m তোমালোকে অক্সিলাৰি ইকুৱেচন এনেকে পালা গৈ এতিয়া সো m³ + 3m² + 3m + 1 ইকুৱেল টু 0 এতিয়া ইয়াৰ পৰা ৰুট কিটা কেনেকে ফাইন্ড আউট কৰিবা এটো এটা কিউবিক ইকুৱেচন হয় আৰু ভালকে যদি অবজাৰ্ভ কৰা দেখিবা যে এটোৱে a + b ফৰ্মুলাটোৰ লগত a + b হোল কিউব ফৰ্মুলাটোৰ লগত এটো কি হৈ আছে মিলি আছে ঠিক আছে যদি মিলি আছে তো ইয়াৰ পৰা তোমালোকে কি কব পাৰা ইয়াৰ পৰা কি আলু কথাটো তোমালোকে ভাবিব পাৰা ইয়াৰ পৰা ভালকে মন কৰিবা যে ইয়াৰ পৰা তোমালোকে কি পাবা যে ইয়াৰ পৰা তোমালোকে পাবা m + 1 হোল কিউব ইকুৱেল টু 0 পাবা ঠিক আছে সো এই ইকুৱেচনটো তোমালোকে কি হলে পৰিৱৰ্তন হৈ যাব এই ইকুৱেচনটো লৈ পৰিৱৰ্তন হ'ব বাই এপ্লাইং দা a + b হোল কিউব ফৰ্মুলা ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি পাবা m ইকুৱেল টু কি পাবা -1 -1 -1 সো তিনটা ৰিপিটেড ৰুটস আহিল এতিয়া সোৱা আৰু সেই ৰুট কিটা কি হয় ৰিয়েল ৰুটস হয় আৰু আমি অলৰেডি পঢ়িছো যে তিনিটা যেতিয়া এনেকুৱা ডিস্টিংক্ট তিনিটা ইকুৱেল ৰিয়েল ৰুটস থাকে ৰিপিটেড ৰুটস হয় তেতিয়া হল আমি CF টো কেনেদৰে কনস্ট্ৰাক্ট কৰো আমি লাষ্ট ভিডিওটো শিকিছো সো দুটা থাকিলে আমি কেনেকৈ কনস্ট্ৰাক্ট কৰো যদি দুটা লাইক m1 = m2 = যদি m হয় তেতিয়া হলে দুটা যদি ৰিপিটেড ৰুটস হৈ যায় তেনেকুৱা ক্ষেত্ৰত আমি CF টো কেনেদৰে কনস্ট্ৰাক্ট কৰিছিলো CF টো আছিল কেনেকুৱা ধৰণৰ c1 + x c2 into e to the power mx হয় আৰু তিনটা হলে কি হ'ব যদি m1 নেক্সট যদি m1 = m2 = যদি m3 = m হয় তেতিয়া হলে আমি কেনেকৈ লিখো CF টো তো কি হৈ যায় তো x ৰ পাৱাৰটো বাঢ়ি বাঢ়ি কনস্ট্যান্ট ব্লক বাঢ়ি বাঢ়ি গৈ থাকে তো কেনেকৈ হ'ব CF টো c1 + x c2 হ'ব নেক্সট c3 into x² into e to the power mx হ'ব সো এনেকৈ আমি কনস্ট্ৰাক্ট কৰো সো ইয়াৰে যেহেতু এই ৰুট কিটা তিনিটা ৰুট কিটা কি হয় -1 -1 -1 আৰু এইকিটা ৰিপিটেড ৰুটস হয় সো বাই ফলোইং দ্য ওয়ার্কিং রুল ফর ইকুয়াল ৰুটস ইকুয়াল ৰিয়েল ৰুটস আমি CF টো কেনেদৰে লিখিম সো देयरफॉर CF কি হ'ব CF হ'ব c1 + x c2 + x² c3 into e to the power mx লিখিব লাগে ইয়াতে m ৰ ঠাইত কি আছে -1 আছে -x হৈ গল তো CF হৈ গল তাৰপিছত देयरफॉर আমি ইয়াৰ পৰা ইয়াত যেহেতু ইকুৱেচনটো হোমোজেনিয়াস হয় সো ডাইৰেক্টলি আমি লিখিব পাৰো সো देयरफॉर the general solution is general solution to কি হয় general solution to কি হ'ব y = only CF হ'ব আৰু ইয়াত CF কি হয় c1 + x c2 + x² c3 e to the power -x ঠিক আছে so in this way we can calculate the general solution for a differential equation by following the rules for কি হয় calculating CF that is complementary function আৰু যদি equation টো আমাক linear differential equation with constant coefficient such that the equation is homogeneous তেতিয়া আমি এই ৰুলটো এপ্লাই কৰি পেলাই আমি এনেকৈ লিখিব পাৰো ঠিক আছে সো এতিয়া নেক্সট আমি এটা প্ৰবলেম লম যেটো প্ৰবলেমত ৰিপিটেড ৰুটস নাথাকিব ৰিপিটেড ৰুটছৰ বাহিৰে বেলেগ ৰুটছও থাকিব পাৰে দ্যাট মিন্স ৰিপিটেড ৰুটছ থাকিব মই কৈছো যে সাফল কৰি পেলাই এতিয়া পঢ়িম আগতে আমি পাৰ্টিকুলাৰলি কেনেকৈ পঢ়িছিলো আগতে আমি পঢ়াৰ টেকনিকবোৰ কেনেকুৱা আছিল যে আমি কি কৰিছিলো যে প্ৰত্যেকটো এটা কেস বনাই লৈছিলো দ্যাট মিন্স ওয়ার্কিং রুল 1 ত কি পঢ়িছিলো ডিস্টিংক্ট ৰুটছ থাকিলে আমি জাস্ট ডিস্টিংক্ট ৰুটৰ কনসিডাৰেশন লৈ পেলাই আমি এটা ডিফাৰেন্সিয়েল ইকুৱেচন সেকেন্ড অৰ্ডাৰ ডিফাৰেন্সিয়েল ইকুৱেচন উইথ হোমোজেনিয়াস উইথ the homogeneous non-homogeneous term is equal to 0 that is the differential equation is homogeneous and it is linear with constant coefficient tenokwa khetot ami CF calculate koribo kikisu next ami equal roots or khetot equal real roots or khetot kenedore ami CF calculate koru for the given homogeneous linear differential equation with constant coefficient he সম্পৰ্কে কিকিছিলো তাৰ lastly আমি imaginary roots or khetot kenedore complementary function calculate kore আৰু imaginary roots or khetot jodi two pairs of equal jodi thaki jay equal mane
roots থাকি যায় imaginary complex root যদি আমি পাই যাও তেতিয়া হলে আমি কেনেদৰে CF ক্যালকুলেট কৰো সেই সম্পৰ্কে আমি কি কৰিছিলো কেস বনাই আমি কি কৰো এটা পাৰ্টিকুলাৰ হে ৰুল বিলাকৰ বাবে ডিস্টিংলি আমি পঢ়িছিলো এতিয়া আমি কি কৰিছো মই কৈছো অলপ আগতে যে এতিয়া আমি কি কৰিম যে সেই ৰুটস বিলাক যদি সফল হিচাপে সফল হৈ থাকে দ্যাট মিন্স এটা ডিফাৰেন্সিয়েল ইকুৱেচনত যদি গোটেই ৰুল বিলাক যদি সফল হৈ থাকে মিন্স ইকুৱেল ৰুটস থাকে নন ইকুৱেল ৰুটস থাকে কমপ্লেক্স ৰুট থাকে তো তেনেকুৱা ক্ষেত্ৰত আমি কেনেদৰে সলভ কৰিম তাৰ জেনাৰেল সলিউশনটো কেনেকুৱা হ'ব পাৰে সেই সম্পৰ্কে এতিয়া আমি আলোচনা কৰিম কেনেমান প্ৰবলেম সলভ কৰিম দেন আমি পাৰ্টিকুলাৰ ইন্টিগ্ৰেল কেনেদৰে ক্যালকুলেট কৰো তাৰ কাৰণে ৱৰ্কিং ৰুল কিছুমান আছে সেইবোৰ আমি আলোচনা কৰিম ঠিক আছে so let us take another problem so next problem question eta লৈ লো jot real roots আৰু imaginary roots একেলগে আমি পাও তেনেকুৱা এটা problem লৈ লো solve t to the power 6 minus 1 y equal to 0 ঠিক আছে so এই ইকুৱেচনটো তোমালোকে ভালকে মন কৰিবা so এটো তোমালোকে দেখিছাই যে this equation is homogeneous differential equation homogeneous linear differential equation with constant coefficient এতিয়া চোৱা এই প্ৰবলেমটো আমি কেনেকৈ সলভ কৰিম so মই এনেকুৱা প্ৰবলেম কিছুমান পিক কৰি লৈছো যত কি থাকে গুটেবোৰ ৰুটছে अवेलेबल থাকে ঠিক আছে সফল হৈ থাকে যাতে তোমালোকক মই সেই যেতিয়া তোমালোকে তেনেকৈ যিকোনো ৰুটছ মানে একেটা ইকুৱেচন এটা পোৱা তেতিয়া হলে জেনাৰেল সলিউশনটো আমি কেনেদৰে আমি কনস্ট্ৰাক্ট কৰিব লাগে সেই কথাখিনি যাতে আমি জানি যাও সেই কাৰণে মই এনেকৈ লৈছো আৰু সেই কথাখিনি ডিসকাস কৰি দিয়াৰ লগে লগে CF হোমোজেনিয়াস ইকুৱেচনৰ ক্ষেত্ৰত কেনেকৈ উলিয়া তাৰ বাবে জেনাৰেল সলিউশন কেনেকৈ ফাইন্ড আউট কৰে সেই গুটেখিনি কথা আলোচনা কৰি দিয়া হ'ব তোমালোকে পৰীক্ষাত আহিলে এনেকুৱা টাইপৰ প্ৰবলেম তোমালোকে ধুনীয়াকৈ ডিল কৰিব পাৰিবা কোনো ধৰণৰ অসুবিধা নাথাকে আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা ঠিক আছে তাৰ পিছতে আমি পাৰ্টিকুলাৰ ইন্টিগ্ৰেল কেনেকৈ ফাইন্ড আউট কৰো শিকিম আৰু পাৰ্টিকুলাৰ ইন্টিগ্ৰেল লোৱাৰ পাছতে আমি এটা নন হোমোজেনিয়াস লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেচন উইথ কনস্ট্যান্ট কোএফিচিয়েন্টৰ বাবে আমি কেনেদৰে জেনাৰেল সলিউশনবোৰ লিখো সেই সম্পৰ্কে আমি ধুনীয়াকৈ ওয়ান বাই ওয়ান আমি আলোচনা কৰি যাম ঠিক আছে সো এই ইকুৱেচনটো তোমালোকে মন কৰিবা তো given differential equation is given D means differential equation is d to the power 6 minus 1 y equal to 0 right এটা a differential equation to jodi mon kora ami first ki korim auxiliary equation for the given differential equation ami find out korilom for given differential equation ami find out korilom ki hoy tomaloke swa d to the power 6 minus 1 equal to 0 ঠিক আছে তো এই ইকুৱেচনটো কেতিয়া আমি কি কৰিম এই ইকুৱেচনটোৰ আমি ৰুট বিলাক আমি ফাইন্ড আউট কৰিব ট্ৰাই কৰিম আৰু ৰুট বিলাক কেনেদৰে ফাইন্ড আউট কৰিম তোমালোকে ভালকে মন কৰি যাবা ধুনীয়াকৈ বুজি পাবা তো ৰুট বিলাক চোৱা আৰু ৰুট বিলাক ক্যালকুলেট কৰাৰ যিবিলাক ক্ৰাইটেৰিয়া হয় সেইবিলাক একচুয়ালি মই তোমালোকক নিশিকালেও হ'ব কিয় কাৰণে তোমালোকে অলৰেডি ডিফাৰেন্ট পলিনোমিয়েলৰ কাৰণে তোমালোকে ৰুটস ক্যালকুলেট কৰিব অলৰেডি হাই সেকেন্ডাৰী লগেটো সাফিচিয়েন্টলি শিকি আহিছে সো মই ভাবো তোমালোকে সেইবোৰ ধুনীয়াকৈ পাৰিবা ষ্টিল মই অকমান হিন কিছুমান দি যাম তোমালোকে ট্ৰাই কৰিবা যাতে অতি সোনকালৰ ভিতৰতে ৰুটস কিটা ফাইন্ড আউট কৰি ল'ব পৰা আৰু লগতে ৰুটস কিটা ফাইন্ড আউট কৰি ল'বলৈ পাৰিলে আমাৰ ফাইনালি গুটেখিনি বস্তু ডান হৈ যায় কিয় কাৰণে ৰুটস কিটা পাই গলে আমি কমপ্লিমেন্টাৰী ফাংচন কেনেকৈ ক্যালকুলেট কৰিব লাগে অলৰেডি ৱৰ্কিং ৰুল বোৰ শিকিছো গতে ৰুল যদি ৰুটস কিটা ইমিডিয়েটলি আমি ফাইন্ড আউট কৰি লও তেনে হলে আমি আলটিমেটলি কমপ্লিমেন্টাৰী ফাংচন কিটা কনস্ট্ৰাক্ট কৰাত আমাৰ কোনো ধৰণৰ অসুবিধা আহি নপৰে সো তোমালোকে ট্ৰাই কৰিবা যাতে ধুনীয়াকৈ তোমালোকে ৰুটস কিটা ফাইন্ড আউট কৰি ল'বলৈ পাৰা ঠিক আছে সো ওকে সো আমি এই ডিফাৰেন্সিয়েল ইকুৱেচনটোৰ বাবে এতিয়া আমি কি কৰিম ৰুটস কিটা ফাৰ্স্ট আমি ফাইন্ড আউট কৰিম সো তাৰ কাৰণে মই কৈছো অলপ আগতে পুট এটা সো মই যেটো পুট বুলি লিখিছো d = m ইট ইজ নট নেসেসারি তোমালোকে এনেকে নলৈ পেলাও d to the power 6 minus 1 equal to 0 কৰি লৈ পেলাও তোমালোকে d ভ্যালুটো উলিয়াই দিলে হ'ল ਪਰ মই ইয়াত পুট কৰি লৈছো সো কিছুমান কিতাপত লিখায় সো সেইটো কাৰণে এনেকে লৈ লওঁ আৰু সো নললেও কোনো ধৰণৰ অসুবিধা নাই বা ভুল নহয় কেতিয়াও ঠিক আছে এতিয়া সোৱা তোমালোকে পুট d equal to যদি m পুট কৰি লওঁ তেতিয়া কি পাম আমি m to the power 6 minus 1 equal to 0 এই ইকুৱেচনটো এটা কেনেকৈ সলভ কৰিবা তাৰ কাৰণে কিছুমান ট্ৰিক আছে ট্ৰিক বিলাক ইউজ কৰিব লাগিব তোমালোকে সো কেনেকৈ সলভ কৰিম তোমালোকে ভালকে মন কৰিবা তো মই ট্ৰিকটো শিকাই দিছো ধুনীয়াকৈ তোমালোকে মন কৰিবা এতিয়া সোৱা এই ইকুৱেচনটো আমি m স্কয়াৰ লিখিব পাৰো এনেকৈ ডেফিনেটলি পাৰো সো ইয়াত 1 কিউব বুলি যদি দিনু m স্কয়াৰ হোল টু দি পাৱাৰ 3 লিখিব পাৰো a to the power m into a to the তোমালোকে জানা
অলৰেডি ক্লাছ 8 তো পঢ়িছে a to the power m whole to the power n equal to কি হয় a to the power mn সো এই যদি ৰুলটো লগোৱা এই ৰুলটো লগালে তোমালোকে পাবা যে m to the power m square whole to the power 3 equal to m to the power 6 minus 1 cube তো 1 to 1 cube বুলি লিখিব পাৰো এতিয়া তোমালোকে ভালকে যদি অবজাৰ্ভ কৰা দেখিবা যে এটো a cube minus b cube ফৰ্মুলা পৰি আছে আৰু a cube minus b cube ফৰ্মুলা যদি মনত আছে তেতিয়াহ'লে তোমালোকে ইজিলি ফাইন্ড আউট কৰিব পাৰিবা আৰু এইবোৰ তোমালোকৰ মনত থাকিব জিভাৰ আগত থাকিব লাগিব ঠিক আছে এইবোৰ বস্তু পাহৰি গলে নহব মানে এনেকুৱা নহয় মেথছখন মই কৈ দিছো তোমালোকক যে মেথছ বলা বস্তুটো এনেকুৱা নহয় যে আগৰ বস্তুবোৰ পাহৰি পেলাই এতিয়া কোন নতুনকে বেলেগ কিবা নতুন শিকিম তেনেকুৱা নহয় আগৰ বস্তুবোৰ দৰকাৰ হ'বই ঠিক আছে নতুন শিকিমে নতুনত্ব আহিয়ে থাকিব কিন্তু আগৰ বস্তুবোৰ পাহৰি গলে নহয় আগৰ বস্তুবোৰ দৰকাৰ হৈয়ে থাকিব সেইবোৰ ব্যৱহাৰ প্ৰত্যেক খনতে তোমালোকৰ সেইবোৰ ব্যৱহাৰ হৈ থাকিব গতিকে তোমালোকে আগৰ বস্তুবোৰ যাতে মনত ৰাখিব পৰা সেইটো তোমালোকে সুবিধা কৰি লবা আৰু সেইখিনি তোমালোকৰ ক্ৰেডিট ঠিক আছে সো a cube minus b cube equal to কি হ'ব a minus b into a square plus ab plus b square so এই ফৰ্মুলাটো আমি ইয়াত লগাই পেলাই আমি কি লিখিব পাৰিম m square minus 1 ঠিক আছে তো ইয়াৰ পৰা ইন ব্ৰেকেট কি হ'ব a square plus ab plus b square ইয়াৰ পৰা কি পাবা m to the power a square বুলি ক'লে m to the power 4 হৈ যাব কাৰণ m square square means m to the power 4 plus ab বুলি ক'লে গলে m square plus কিমান হ'ব 1 square means 1 equal to 0 এটা তোমালোকে দেখিছা m square minus 1 equal to 0 পৰা কি পাবা m equal to plus minus 1 পাবা আৰু এইটো সলভ কৰিব লাগিব m to the power 4 plus m square plus 1 টো তোমালোকে সলভ কৰিব লাগিব আৰু এটো সলভ কৰিব কাৰণে ইজি হয় এটো সলভ কৰিবলৈ তোমালোকে যেটো কোৱাড্ৰেটিক ইকুৱেচনৰ যেটো ফৰ্মুলা সেই ফৰ্মুলাটো লগাই দিলে হৈ গল সো m to the power 4 টো আমি কেনেকৈ লিখিব পাৰো m square এনেকৈ স্কয়াৰ লিখিব পাৰো ঠিক আছে তো প্লাস m square plus 1 equal to 0 ঠিক আছে সো এইখিনি বস্তু তোমালোকে কৰিব পাৰিব লাগিব এইখিনি ধুনিয়াকে তোমালোকে সলভ কৰি ললে ফাইনালি আমি এইখিনি ক্যালকুলেশন কৰিব পাৰিম ধুনিয়াকে ঠিক আছে এতিয়া সোৱা তোমালোকে ভালকে মন কৰিবা সো এটা এই কোৱেশ্চনটোৰ দুটা ৰুট পালো কি প্লাস মাইনাস 1 ঠিক আছে আৰু এই ইকুৱেশনটো সলভ কৰি পেলাই আমি ফাইনালি ৰুট কিটা ফাইন্ড আউট কৰি ললে আৱাৰ প্ৰবলেম উইল বি সলভ ঠিক আছে এটা সব কোৱাড্ৰেটিক ইকুৱেশনৰ যদি ফৰ্মুলাটো লগাই দিয়া m স্কয়াৰ ইকুৱেল টু আমি ফাৰ্স্ট আমি ধৰি লওঁ m স্কয়াৰ ইকুৱেল টু t বুলি ধৰি লওঁ ঠিক আছে এই ইকুৱেশনটো m স্কয়াৰ ইকুৱেল টু t বুলি ধৰি ললে কি পাম t স্কয়াৰ প্লাস t প্লাস 1 ইকুৱেল টু 0 সো এটো এটা কোৱাড্ৰেটিক ইকুৱেশন বনি গল আৰু পিছত আমি আকৌ ৰিপ্লেস কৰি দিম t জায়গাত m স্কয়াৰ তাৰছত আৰু ক্যালকুলেট কৰি ফাৰ্দাৰ সিম্পলিফাই কৰি পেলাই আমি ফাইনাল ৰুট কিটা আমি ক্যালকুলেট কৰিম এটা চোৱা এইটো এটা পলিনোমিয়েল হয় ম্যাক্সিমাম ডিগ্ৰী কিমান আছে 4 আছে গতিকে ইয়াৰ কাৰণে আমি 4টা ৰুট পাবই লাগিব 4টা ৰুট আমি ক্যালকুলেট কৰিব লাগিব সো এইবিলাক তোমালোকে ৰুট ক্যালকুলেশন তোমালোকে নিজে শিকিব লাগিব ধুনিয়াকে ঠিক আছে তো এটা দুটা ৰুট পাই গলো প্লাস মাইনাস 1 আৰু বাকি এই ইকুৱেশনটোৰ পৰা আমি m to the power 4 plus m square plus 1 or equal to 0 পৰা আমি 4টা ৰুট কেনেকৈ ক্যালকুলেট কৰিম তোমালোকে মন কৰিবা সো ইয়াৰ পৰা minus b কি হ'ব 1 হ'ব plus minus b square বুলি ক'লে 1 square minus 4ac into 1 into 1 হৈ যাব ভালকে চাবা 2 into 1 হ'ব তো ইয়াৰ পৰা আমি কি পাম minus 1 plus minus root over কিমান পাম minus 4 minus 1 minus 3 divided by 2 ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি পাবা t equal to minus 1 plus minus কিমান পাম root over 3 iota divided by 2 পাম ঠিক আছে এতিয়া সোৱা তোমালোকে এটা কথা মন কৰিবা ঠিক আছে তো আমি কি পাইছিলো অলপ আগতে আমি কি ধৰিছিলো m স্কয়াৰ ইকুৱেল টু t ধৰিছিলো তো m স্কয়াৰ ইকুৱেল টু যেহেতু t ধৰিছিলো তো m স্কয়াৰ ইকুৱেল টু t ধৰিছিলো তো t ঠাইত আমি কি পাতি দিম m স্কয়াৰ পাতি দিম m স্কয়াৰ ইকুৱেল টু মাইনাস প্লাস মাইনাস root over 3 iota divided by 2 ঠিক আছে সো এইখিনি ক্যালকুলেশন তোমালোকে পাৰিবা নিজে কৰিবলৈ এটা সোৱা তোমালোকে ভালকে মন কৰিবা যে m স্কয়াৰ ইয়াৰ পৰা সোৱা m স্কয়াৰ মাইনাস তোমালোকে কি পাবা minus 1 plus minus root over 3 iota divided by 2 পাবা equal to 0 এতিয়া সোৱা তোমালোকে ভালকে মন কৰিবা এইখিনিতে
এতিয়া ইয়াতে ৰবা এক সেকেন্ড ৰখাচোন কিবা স্টেপ মিস হৈছে নেকি মই লেট মি চেক ইট মিস তো হ'ব না লাগে so still let me check it again m square minus minus 1 plus minus root over 3 iota divided by 2 so এক সেকেন্ড অকমান হোল্ড কৰা তো এই ইকুৱেশ্যনটো মই সলভ কৰাত আৰু এটা ধৰণে সলভ কৰিব পাৰি ঠিক আছে তো মই সলভ কৰাৰ টেকনিকটো মই চাই দিছো তোমালোকক ঠিক আছে তো এনেকেও তোমালোকে ৰুট কিটা ফাইন্ড আউট কৰি ল'ব পাৰা বাট আৰু এটা ৱে আছে সেইটো ৱেট কৰিলে অলপ সহজভাৱে হৈ যাব মানে টাইম কনজাম্পশনটো কমি যাব ঠিক আছে সো মই অকমান বেলেগ এটা ৱেট ট্ৰাই কৰিছো বস্তুটো ঠিক আছে আমি ইকুৱেশ্যনটো পাইছিলো কি d to the power 4 plus d square plus 1 equal to আমি 0 পাইছিলো এই ইকুৱেশ্যনটো পাইছিলো ৰাইট সো এই ইকুৱেশ্যনটো আমি এটা বেলেগ ধৰণে আমি কনস্ট্ৰাকচন এটা কৰিলো ঠিক আছে এটা চোৱাচোন সো d to the power 4 plus 2d square plus 1 minus d square লিখিলে কিবা প্ৰবলেম আছে নে সো ডেফিনেটলি নাই সো কাৰণ 2d square minus d square কৰি দিয়া লগে আকৌ আমি d square পাম ঠিক আছে এতিয়া চোৱা এইখিনি পাৰ্ট তোমালোকে মন কৰা এইখিনি পাৰ্ট কি কৰিব পাৰো সো d square whole square লিখি plus 2d square plus 1 minus d square equal to 0 লিখিব পাৰো এটা সো এই পাৰ্টটো কি বনি যাব d square plus 1 whole square minus d square বনি যাব ৰাইট এনেকৈ লিখিব পাৰো তো a plus b whole square পাৰ্ট বনি যাব এইখিনি বা a plus b whole square আহি যাব এতিয়া সো a square minus b square টাইপত হৈ আছে গটিকে ইয়াৰ পৰা আমি কি পাব পাৰো চোৱাচোন a square minus b square এইখিনি পৰা চোৱা a square minus b square ফৰ্মুলা বনি আছে তো ইয়াৰ পৰা কি পাব পাৰো তোমালোকে ভালকে যদি মন কৰা দেখিবা a plus b পাব পাৰো আমি ঠিক আছে a plus b পাব পাৰো ঠিক আছে a plus b পাব পাৰো আৰু ইয়াৰ পৰা আমি কি পাব পাৰো a minus b পাব পাৰো সো এটো a বুলি ধৰা যদি এটো b বুলি ধৰা a plus b লিখিলো দেন a minus b লিখিব পাৰো ঠিক আছে তো ক্যালকুলেশন বিলাক তোমালোকে নিজৰ ধৰণৰ কৰিব পাৰা ঠিক আছে মই অলপ সহজ কৰি ল'ব কাৰণে আকৌ মই এনেকৈ কৰিছো বাট মই যেটো আগতে কৰিছিল সেই প্ৰসেছটো ওলাব বাট অকমান মানে বেছি লেমডি হৈ যায় সো সেই প্ৰসেছটো মই যাব বিচাৰো না অলপ সহজভাৱে মই উলিয়াই দিছো বস্তু ঠিক আছে সো তোমালোকে নিজৰ ধৰণত যদি নিজেও যদি অলপ সোনকালে বেলেগ ধৰণে উলিয়াই ল'ব পাৰা তোমালোকে উলিয়াই ল'বা ঠিক আছে সো এটো a plus b a minus b লিখিলো তো এতিয়া তোমালোকে চোৱা এতিয়া ইয়াৰ পৰা তোমালোকে যদি ক্যালকুলেট কৰা এই দুটা ইকুৱেশ্যন আমি সলভ কৰিব লাগে এই দুটা ইকুৱেশ্যন সলভ কৰিলে আমি কি পাম চোৱা ঠিক আছে তো d square plus d plus 1 d square plus minus 1 d square minus d plus 1 ঠিক আছে এই বস্তু দুটা তোমালোকে যদি সলভ কৰা তোমালোকে দেখিবা ইয়াৰ পৰা কি পাবা সো ইয়াৰ পৰা তোমালোকে পুটিং d equal to যদি m কৰি দিয়া বা d equal to m পুট নকৰি যদি ডাইৰেক্টও কয় একো প্ৰবলেম নাই সো পুটিং এগেইন পুট d equal to m যদি কৰি দিয়া তোমালোকে ইয়াত কি পাবা তো ইয়াত পুট কৰিলে কি পাবা তোমালোকে একচুয়ালি এমতে পিছত প্ৰথমতে পুট কৰি দিছিলো তো মই এতিয়া আকৌ এবাৰ পুট কৰি দেখাই দিছো তো প্ৰথমতে লিখি ললে তোমালোকে জাস্ট m স্কয়াৰ m to the power 4 plus d m স্কয়াৰ plus 1 কৰি পেলাই তোমালোকে এটো এনেকৈ মিলাই ল'ব পাৰা ঠিক আছে d equal to m পুট কৰিলে কি হ'ব m স্কয়াৰ plus d plus 1 sorry m plus 1 into m square minus m plus 1 equal to আমি 0 পাম সো এই দুটা ইকুৱেশ্যনৰ পৰা কি পাব পাৰা সো either this is equal to 0 or this is equal to 0 that means আমি কি পাব পাৰো m square plus m plus 1 equal to 0 or কি পাম m square minus m plus 1 equal to 0 ইয়াৰ পৰা তোমালোকে কি পাবা চোৱাচোন ইয়াৰ পৰা তোমালোকে দুটা ৰুট পাবা কি ৰুট পাবা আৰু এটো জাস্ট তোমালোকে you need to follow the quadratic equation formula আৰু ইয়াৰ পৰা তোমালোকে কি পাব পাৰা তোমালোকে ভালকে মন কৰিবা এতিয়া ঠিক আছে এতিয়া চোৱা এই কোৱেশ্যনটো যদি সলভ কৰা কি পাবা m equal to minus b plus minus root over b square minus 4ac b means 1 square minus 4 into ac divided by 2 আৰু এই or এটো কৰিলে কি পাবা minus b মানে কিমান প্লাস হ'ব 1 plus minus root over b square minus 4 into a into c divided by 2 so that means আমি m equal to কি পাম minus 1 plus minus root over 3 iota divided by 2 then or কি পাম আমি
m equal to half plus minus root over 3 iota divided by 2 so এই root দুটা root আমি পাই গলো ঠিক আছে এতিয়া চোৱা ইয়াতে এই দুটা root পাইছো means কি এই দুটা তোমালোকে যদি ভালকে মন কৰা আমি টোটাল 4টা root পাই আছো কাৰণ প্লাস মাইনাস কে আছে ৰাইট সো আমি যেহেতু যেটো ইকুৱেচনৰ পৰা এই root কিটা ফাইনাল কৰিছো এটো এটা 4 ডিগ্ৰী পলিনোমিয়াল হয় গতিকে আমি ম্যাক্সিমাম 4টা root পাবই লাগিব আৰু দেখি আছে ক্লিয়াৰলি আমি 4টা root পাই আছো ঠিক আছে এতিয়া চোৱা একেটা ইকুৱেচনতে তোমালোকে ভালকে মন কৰিবা ইয়াত একেটা ইকুৱেচনতে তো একেটা ইকুৱেচনতে আমি যিকিটা root পালো সেইকিটা root কি পালো আমি m1 equal to আমি ধৰ সেইকিটা root কি নাম দিলো m1 equal to 1 m2 equal to -1 কাৰণ প্লাস মাইনাস 1 পাইছিলো ফার্স্ট ইকুৱেচনটো সলভ কৰি আৰু নেক্সট ইকুৱেচনটো সলভ কৰি কি পাইছো m3 আমি নাম দিছো a2 ইকুৱেচন m3 কি নাম দিছো -1 plus root over 3 iota divided by 2 then m3 m4 কি হ'ব -1 minus root over 3 iota divided by 2 ঠিক আছে তো এটা কাম কৰো এইখিনিত আমি ইয়াতে এনেকে নিদি সো প্লাস মাইনাস হিচাপে লিখো কাৰণ কমপ্লেক্স ৰুট আহিলে প্লাস মাইনাস কনসিডাৰেচনটো ধৰি পেলাই CF টো ডাইৰেক্ট কনস্ট্ৰাক্ট কৰা হৈ যায় ঠিক আছে সো প্লাস মাইনাস ৰাখি দিছো দেন আমি m4 টো দিছো নাম কি দিছো m4 টো আমি অলপ আগতে পাইছো m4 টো কি পাইছো যে 1 plus minus root over 3 iota divided by 2 so root কিটা হল আমি কিটা পাইছো আৰু root কিটা তোমালোকে কেনেকৈ ক্যালকুলেট কৰিব লাগে হেতু তোমালোকে নিজৰ ষ্টাইলটো কৰিব পাৰা মই কৈছো তো এইকিটা root পাইছো এতিয়া আমি কি কৰিব লাগিব CF টো কনস্ট্ৰাক্ট কৰিম আৰু এইটোৱে হৈছে মই এই বস্তুটোৱে তোমালোকক শিকাব বিচাৰিছো যে তোমালোকে যদি একেলগে যদি root বিলাক যদি ৰিয়েল ৰুটছও পাই যোৱা কমপ্লেক্স ৰুটছও পাই যোৱা তেতিয়া হলে তোমালোকে CF টো কেনেদৰে কনস্ট্ৰাক্ট কৰিবা আৰু জেনাৰেল সলিউশনটো কেনেকৈ লিখিবা সো সেই সম্পৰ্কে মই তোমালোকক অলপ বুজাই দিব বিচাৰিছো সেই কাৰণে মই এইটো এক্সাম্পল লৈছো ঠিক আছে তো কমপ্লিকেশনস তোমালোকে আনিব লগা একো নাই ধুনিয়াকে কিবা বুজি নাপালে মোক খুধি লবা সো আই উইল ট্ৰাই টু ক্লিয়াৰ ইওৰ ডাউটস ঠিক আছে তো CF কি হ'ব CF চোৱা সো গুটেই কিটা চোৱা এটো এটা ডিস্টিংক্ট ৰুট এটো এটা ডিস্টিংক্ট ৰুট সব গুটেই কিটা ডিস্টিংক্ট ৰুট আছে সো কোটো আমি দেখা নাই যে ৰিপিটেড ৰুটস আছে বুলি বলে ঠিক আছে ভালকে যদি মন কৰা তোমালোকে দেখিবা তো CF টো আমি কেনেদৰে কনস্ট্ৰাক্ট কৰিম তো প্ৰথমতে C1 লিখিম e to the power ফার্স্ট ৰুট টো m1 ৰ কাৰণে লিখিম কিমান হ'ব e to the power x হৈ গল দেন C2 e to the power -1 টো লিখিম -1 means -x হৈ যাব দেন C3 প্ৰথমতে কমপ্লেক্স ৰুট কিটা লিখোতে আমি প্ৰথমতে কি লিখো এই কমপ্লেক্স ৰুটটো যদি তোমালোকে চোৱা ফার্স্ট আমি e to the power real part of x লিখো real part কি হৈছে -half into x হৈ যাব তো ব্ৰেকেটত কি লিখিম a আমি লিখিম a নিলিখি আমি C3 C4 ইউজ কৰিলো একো প্ৰবলেম নাই C3 cos beta x beta means কি root over 3/2 so root over 3/2 into x plus C4 sin root over 3/2 x ঠিক আছে so plus e to the power next a root টোৰ বাবে আমি e to the power কি লিখিম প্ৰথমতে real part টো লিখিম half into x then C5 cos real part কি imaginary part কি হ'ব root over 3/2 x plus C6 sin root over 3/2 into x তো আমি CF টো কনস্ট্ৰাক্ট কৰিলো কেনেকৈ দেখিলা যে আমি কি কৰিলো প্ৰত্যেকটো ৰুটৰ কাৰণে ডিফাৰেন্টলি আমি লিখিলো CF ত যি কিটা টার্ম ইনক্লুড হয় সেই টার্ম কিনা আমি ধুনিয়াকে সজাই পেলাই লিখিলু ফার্স্ট আমি a টু ডিস্টিংক্ট ৰুট m1 ডিস্টিংক্ট ৰুট টোৰ বাবে লিখিলো তাৰ কাৰণে C1 * e to the power x লিখিলো প্লাস a টু ডিস্টিংক্ট ৰুটৰ কাৰণে C2 * e to the power -x লিখিলো প্লাস এই ডিস্টিংক্ট ৰুট টো m3 কাৰণে আমি কি লিখিলো কমপ্লেক্স ৰুটৰ কাৰণে যেনেকৈ CF টো হয় জাস্ট আমি কি কৰিব লাগে প্ৰত্যেকটো ডিস্টিংক্ট ৰুটৰ কাৰণে এক্সট্ৰা কে CF কিটা লিখি লৈ পেলাই এক্সট্ৰা কে যেকিটা CF ত টার্ম ইনক্লুড হয় একিটা লিখি লৈ পেলাই এড কৰি দিব লাগে সাম আপ কৰি দিলে ফাইনালি যেটো ডিফাৰেন্সিয়েল ইকুৱেচন আমাক গিভেন দিয়া থাকে যেটো ডিফাৰেন্সিয়েল ইকুৱেচনৰ বাবে আমি CF কনস্ট্ৰাক্ট কৰিব লাগে সেই CF টো আমাৰ কনস্ট্ৰাক্ট হৈ যায় আৰু কনস্ট্ৰাক্ট হৈ যোৱাৰ লগে লগে আমি ডাইৰেক্টলি আমি যেটো হোমোজেনিয়াস ডিফাৰেন্সিয়েল ইকুৱেচন লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেচন কনস্ট্যান্ট কোএফিচিয়েন্টৰ কাৰণে আমি যেটো জেনাৰেল সলিউশন হ'ব লাগে হেতু পাই যাও সো y = কি হৈ যাব CF হৈ যাব CF means এইখিনি তোমালোকে এইখিনি টার্ম লিখি লিবা তো জেনাৰেল সলিউশন কি হৈ যাব জেনাৰেল সলিউশনটো কি হ'ব y = জেনারেল সলিউশন কি হ'ব y = CF আৰু CF জাস্ট লিখি দিবা এনেকৈ হৈ গল ঠিক আছে সো এনেকৈ আমি CF ক্যালকুলেট কৰো যদি ডিফারেন্ট ৰুটস যদি একেলগে থাকে সাপোল হৈ থাকে ঠিক আছে সো এতিয়া আমি কি কৰিম এতিয়া আমি PI কেনেকৈ ক্যালকুলেট কৰে সো differential equation second order differential equation non homogeneous linear differential equation with constant coefficient ৰ বাবে আমি সেই সম্পৰ্কে আলোচনা কৰিম that means working rule বিলাক আমি লাহে লাহে one by one আমি লাৰ্ন কৰিম ঠিক আছে সো এক্সাম্পলও দি যাম লগতে তোমালোকে ভালকৈ মন কৰিবা
So next আহি গৈছে determination of particular integral heading to দি লবা নেকে determination of pi that is full form কি particular integral আৰু particular integral টো কেতিয়া দৰকাৰ হয় যেতিয়া second order differential equation টো non homogeneous হয় ঠিক আছে so আমি first working rule টো learn কৰো working rule 1 so মই one by one মই শিকাই যাম working rule first working rule টো তোমালোকে মন কৰিবা so কিছুমান structure particular structure দি দিম সেই structure বোৰ follow কৰি পেলাই তোমালোকে ধুনিয়াকে তোমালোকে find out কৰিব লাগিব ঠিক আছে So working rule 1 to man tumalok disu swa tumaloke so dia ami eta differential equation suppose we have given a differential equation fd ঠিক আছে into y equal to x তোমালোকে ধৰিব পাৰিছা এই differential equation to structure to এই y coefficient পুৰ যদি d polynomial এটা থাকে fd means as a function of d that means ইয়াতে যদি y coefficient to এটা কি হয় polynomial of d হয় আৰু non homogeneous part to যদি এবাৰ 0 না থাকে দেখিছা x লিখিছো তেতিয়া হলে first working rule to আমি সোৱা মন কৰা যদি x to different functions থাকে তেতিয়া হলে আমি কেনে দৰে আমি particular integral টো আমি ক্যালকুলেট কৰিম ঠিক আছে সবই প্ৰথমে ফার্স্ট আমি কনসিডারেশন টো লোৱা working rule 1 it working rule 1 will দিছো to find pi তো if x equal to কি হয় যদি x equal to যদি e to the power ax হয় that means exponential function হয় ঠিক আছে where a is a constant তেতিয়া হলে আমি কেনেদৰে আমি pi টো ফাইন্ড আউট কৰিম তো সেই ৰুল টো তোমালোকে ভালকে মন কৰিবা ঠিক আছে তো এই ক্ষেত্ৰত pi টো কি হ'ব তোমালোকে মন কৰিবা pi টো কি হ'ব তোমালোকে 1 by f of d into e to the power ax that means যেটো polynomial given দিয়া থাকিব y coefficient হিচাপে হেতু ফার্স্ট লিখিলম 1 by fd that means সেই polynomial টো 1 divided by তলত polynomial টো denominator সেই d polynomial টো লিখিলম into e to the power ax কৰিম that means right hand side of term to multiply কৰি দিম তাৰ পিছত আমি কি কৰিম তোমালোকে মন কৰিবা ইয়াতে you have to just replace d by a তো pi a এনেকুৱা যদি x equal to exponential function দিয়া থাকে e to the power x type of দিয়া থাকে তো a to different constant ইয়াত 1 ও থাকিব পাৰে 2 থাকিব পাৰে like -2 -3 থাকিব পাৰে তেতিয়া তোমালোকে কি কৰিবা এই ক্ষেত্ৰত pi ক্যালকুলেট কৰোতে 1 by fd into e to the power x লিখি লৈ লাষ্টত কি কৰিব লাগিব যে তোমালোকে d ঠাইত কি ৰিপ্লেস কৰিব লাগিব a to ৰিপ্লেস কৰিব লাগিব that means এই কনস্ট্যান্ট টো ৰিপ্লেস কৰি দিলে ফাইনালি we get the particular integral that means আমি কি কৰিব লাগিব d জেগাত f a লিখি দিম এটা স্মল a এই যেটো কনস্ট্যান্ট প্ৰেজেন্ট আছে ইয়াতে a টো লিখি দিম ঠিক আছে into e to the power ax হৈ যাব সো এনেকে আমি কি কৰিম আমি ক্যালকুলেট কৰিম এনেকে আমি ক্যালকুলেট কৰিম pi টো আমি ক্যালকুলেট কৰিম যদি x to e to the power ax হিচাপে দিয়া থাকে সো এটা এটা एग्जांपल লও ঠিক আছে তো एग्जांपल টো তোমালোকে ভালকে মন কৰিবা তো एग्जांपल টো জৰিয়তে তোমালোকে এই বস্তুৰ আইডিয়াটো পাই যাবা ঠিক আছে সো এই ৰুলটোৰ সম্পৰ্কে মই বুজাবলৈ এটা एग्जांपल দিম এতিয়া সেই एग्जांपल টো তোমালোকে মন কৰিবা ঠিক আছে এটা সোৱা এটা एग्जांपल লৈ লও एग्जांपल ভালকে মন কৰিবা d স্কয়ার সলভ d স্কয়ার minus 3d plus 2 into y equal e to the power 3x তো এই প্ৰবলেমটো এটা সলভ কৰিম ঠিক আছে আৰু এই প্ৰবলেমটো সলভ কৰোতে তোমালোকে ওয়ার্কিং রুলটো সম্পৰ্কে ইন ডিটেইলস গম পাইছা ঠিক আছে এই তোমালোকে এই বস্তুটো মন কৰা এটা সলিউশনটো সোৱা সো সলিউশনটো এটা সোৱা ইয়াত নন হোমোজেনিয়াস টার্মটো 0 নহয় কিন্তু ইয়াতে কি আছে e to the power 3x আছে that means x ৰ ভ্যালুটো ইয়াত কি আছে ক্যাপিটাল x ৰ ভ্যালুটো e to the power 3x আছে আৰু অলপ আগতে শিকিলো যে ওয়ার্কিং রুলটো শিকিলো যে যদি x equal to e to the power ax থাকে তেতিয়াহলে পার্টিকুলার ইন্টিগ্রাল কেনেকৈ উলিয়াব লাগে সো সেই টেকনিকে টু ইউজ কৰি পেলাই আমি পার্টিকুলার ইন্টিগ্রালটো উলিয়ালম আৰু ইয়াৰ পার্টিকুলার ইন্টিগ্রালটো কিয় দৰকাৰ হয় কাৰণ নন হোমোজেনিয়াস টার্ম ইজ নন জিরো আৰু এই ডিফারেন্সিয়াল এই টাইপৰ ডিফারেন্সিয়াল ইকুৱেচনৰ বাবে সলিউশনটো কি হয় জেনাৰেল সলিউশনটো কি হয় y equal to কি হয় মই আগতে কৈছো cf plus pi গতিকে আমি ইয়াত cf উলিয়াব লাগিব pi ও আমি ক্যালকুলেট কৰিব লাগিব সো ফার্স্ট আমি ফাইন্ড আউট কৰিলো cf ঠিক আছে so given differential equation is
given differential equation is d square minus 3d plus 2 এটো এটা quadratic polynomial দিয়া আছে y coefficient টো সো ইয়াতে এই মই অলপ আগতে যে fd বুলি কৈছিলো ইয়াতে fd টো কি হয় এই fd টো এই polynomial টো হয় d square minus 3d plus 2 that means y coefficient or যেটো polynomial আছে এটো fd হয় এতিয়া সোয়া সো cf কি হ'ব cf ক্যালকুলেট কৰিবৰ কাৰণে এটা auxiliary equation is প্ৰথমে তোমালোকে এটা auxiliary equation is লিখি লোৱা auxiliary equation টো কি হ'ব তোমালোকে by putting সো এনেকে লিখিবা by putting d equal to small m the auxiliary equation is কি হ'ব m square minus 3m plus 2 equal to 0 that means এই quadratic polynomial টো d জায়গাত m put কৰিলা তো এটো যদি তোমালোকে সলভ কৰা কি পাবা m square just factorize কৰি দিয়া minus 2m minus m plus 2 equal to 0 তো ইয়াৰ পৰা তোমালোকে কি পাবা m এটা কমন লোৱা m minus 2 then minus 1 এটা কমন লোৱা m minus 2 তো আলটিমেটলি তোমালোকে এখিনি যদি আৰু অলপ সিম্পলিফাই কৰা ফার্দার সিম্পলিফাই কৰা কি পাবা m minus 1 into m minus 2 will be equal to 0 ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি পাবা ভালকে মন কৰা সো ইয়াৰ পৰা তোমালোকে কি পাবা ইয়াৰ পৰা তোমালোকে কি পাবা ৰুট কিটা কি পাবা m equal to 1 and 2 আৰু এই ৰুট দুটা তোমালোকে দেখিছা কি ৰুট হয় ৰিয়েল ৰুটস হয় আৰু লগতে ডিস্টিংক্ট ৰিয়েল ৰুটস হয় ঠিক আছে মানে বেলেগ বেলেগ হয় সো পৃথক এনেকুৱা পৃথক পৃথক যদি বাস্তৱ আমি মূল পাওঁ তেনে হলে আমি cf টো কেনেকৈ ক্যালকুলেট কৰা মই শিকাইছো আগতে সো therefore cf কি হ'ব কমপ্লিমেন্টাৰী ফাংশন কি হ'ব সো c1 into e to the power x that means 1x হয় কিন্তু ইয়াতে 1 into x means 2x এ হ'ব তো then c2 কি হ'ব e to the power 2x that means দুটা ৰুট থাকিলে আমি cf টো কেনেকুৱা হয় মই স্ট্ৰাকচাৰটো আগতে এক্সপ্লেইন কৰিছো c1 into m1x c1 into e to the power m1x c2 into m2x so এনেকুৱা স্ট্ৰাকচাৰটো আহে তো এই স্ট্ৰাকচাৰটো লিখিলে এনেকৈ লিখিব লাগিব cf equal to c1 into e to the power x plus c2 into twice x এটা নেক্সট কামটো হ'ল আমি pi টো ক্যালকুলেট কৰা সো pi টো কেনেকৈ ক্যালকুলেট কৰিব লাগে শিকাইছো অলপ working rule 1 by using working rule 1 by using working rule 1 we get so আমি pi কি হ'ব তোমালোকে পৰীক্ষাত লিখিব না লাগে by working rule 1 বুলি কলে মই জাস্ট বুজাবৰ কাৰণে এতিয়া ইয়াত লিখিছো 1 by fd কিমান হয় মই অলপ আগতে দেখাইছো d square minus 3d plus 2 আৰু ক্যাপিটাল x কি হয় ইয়াতে রাইট হ্যান্ড সাইডৰ টার্মটো কি আছিল e to the power thrice x আৰু এই ক্ষেত্ৰত আমি কেনেকৈ pi উলাব লাগে শিকাইছো তোমালোক ঠিক আছে সো ইয়াতে কি কৰিবা জাস্ট তোমালোকে fd জায়গাত কি লিখিব লাগে d জায়গাত a ৰিপ্লেস কৰিব লাগে ইয়াতে a কি হয় স্মল a কি হয় 3 হয় জাস্ট আমি d জায়গাত কি পুট কৰিম 3 পুট কৰি দিম 3 পুট কৰিলে কিমান পাম 3 স্কয়ার minus 3 into 3 plus 2 e to the power 3x ঠিক আছে তো ইয়াৰ পৰা তোমালোকে কি পাবা ক্যালকুলেট কৰা 9 minus 9 0 হৈ যাব ডিভাইড সো 1 by 2 থাকিব e to the power thrice x so pi কিমান পালা 1 by 2 e to the power thrice x so therefore the general solution will be cf plus pi তো কি হ'ব তোমালোকে চোৱা therefore the general solution will be the general solution for a given differential equation will be y equal to cf plus pi right আৰু ইয়াত cf কিমান হ'ব c1 into e to the power x plus c2 into e to the power 2x ঠিক আছে আৰু pi কিমান পাইছা half into e to the power thrice x so in this way you can calculate the general solution for a linear differential equation which is non homogeneous with constant coefficient ঠিক আছে so তোমালোকে তাৰ কাৰণে জেনাৰেল সলিউশনটো ফাইন্ড আউট কৰা দ্যাট মিন্স এটা ডিফাৰেন্সিয়েল ইকুৱেচন সেকেন্ড অৰ্ডাৰ ডিফাৰেন্সিয়েল ইকুৱেচন যদি লোৱা যেটো নন হোমোজেনিয়াস হয় তাৰ বাবে যদি জেনাৰেল সলিউশন উলাব লাগে তোমালোকে জেনাৰেল সলিউশনৰ স্ট্ৰাকচাৰটো জানা y = cf + pi that means we need to calculate cf and pi আৰু cf আৰু কেনেকৈ pi কেনেকৈ ক্যালকুলেট কৰো মই শিকাইছো আজি এটা ৰুল ডিসকাস কৰিলো that means x = that means যদি নন হোমোজেনিয়াস টাইমটো যদি x = e to the power ax টাইপৰ হয় that means exponential function এটা যদি আমাক দিয়া থাকে তেতিয়া হলে আমি কেনেদৰে pi ক্যালকুলেট কৰো আৰু সেই ক্ষেত্ৰত আমি জেনাৰেল সলিউশনটো কেনেকৈ লিখো তো মই দেখুৱালো সো নেক্সট ভিডিওত আমি যিবোৰ ওয়াৰ্কিং ৰুল আছে pi ক্যালকুলেট কৰা কাৰণে সো সেইবোৰ শিকিম আৰু সেইখিনি কমপ্লিট হোৱাৰ পাছতে তোমালোকৰ ৰং স্ক্যান ডিসকাস কৰিম তোমালোকৰ লগত ৰং স্ক্যানৰ লগত ৰিলেটেড যিবোৰ থিওৰামছ আছে সেইবোৰ আলোচনা কৰি দিম দেন সেই ইউনিটটো কমপ্লিট কৰি দেন সেকেন্ড ইউনিট তোমালোকৰ যিটো মডেলিং আছে ম্যাথমেটিক্যাল মডেলিং সেই ইউনিটটো আমি টাচ কৰিম আৰু লগতে simultaneously তোমালোকক ৰিয়েল এনালাইসিস পেপাৰখনো মই আগবঢ়াই লৈ গৈ থাকিম
ঠিক আছে যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা চ' আই উইল ট্ৰাই টু ক্লিয়াৰ ইউ ডাউট চ' থেংক ইউ ফৰ ভিজিটিং মাই চেনেল যিমান পাৰা শ্বেয়াৰ কৰিবা চেনেলটো